মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু মোৰ প্ৰিয় দৰ্শকবৃন্দ, মই সকলোৰে বাবে উপকাৰ হোৱাকৈ এটা সৰু ভিডিঅ' লৈ আহিছোঁ আৰু ইয়াৰ উদ্দেশ্য হ'ল আমাৰ ছাত্ৰ ছাত্ৰীসকলক বা আমি যিসকল অভিভাৱক আছোঁ, শিক্ষক আছোঁ, সেই আটাইয়ে কিছুমান কথা জনাটো উচিত আৰু অজানিতে কিছুমান ভুল কৰি পেলাওঁ সেইবোৰৰ বাবে সচেতন হ'বৰ কাৰণে মই এই ভিডিঅ'টো অলপ অলপকৈ বনাই আছোঁ। মোৰ এষাৰ কথা মনত পৰিছে যে এটা মহৎলোকৰ বাণী পাইছিলোঁ, ছাত্ৰসকলে যাতে নিজ মাতৃভাষা ভালকৈ বুজি পায়, ক'ব পাৰে আৰু লিখিব পাৰে সেই কথালৈ আমি প্ৰথমতেই লক্ষ্য কৰিব লাগিব। তাৰোপৰি আনন্দৰাম ঢেকিয়াল ফুকনেতো আমাক সদায় কৈয়ে থাকে, অসমীয়া ভাষা যিহেতু আমাৰ মাতৃভাষা, মাতৃৰ নিচিনা বাবেই মাতৃয়ে বেজাৰ পোৱা কাম আমি কৰা উচিত নহয় বা সন্তানসকলে কৰা উচিত নহয়। ইয়াৰ দ্বাৰা ইয়াকে বুজাইছে যে আমি মাতৃভাষাটো শুদ্ধ ৰূপত আমি প্ৰকাশ কৰিব লাগে, লিখিব লাগে, ক'ব লাগে, বিকৃত ৰূপ যাতে নাপায় তাৰ বাবে আমি আটাইয়ে চেষ্টা কৰিব লাগে। মাতৃভাষাৰ প্ৰতি আমি শ্ৰদ্ধা আৰু ভক্তি প্ৰকাশ কৰিব লাগে আৰু সেইটো কৰিবলৈ যাওঁতে আমি আমাৰ অসমীয়া ভাষাটো ভালদৰে বুজি পাব লাগিব, শিকিব লাগিব, শুদ্ধকৈ লিখিব লাগিব, শুদ্ধকৈ ক'ব লাগিব। আৰু ইয়াৰ মূল কথা এটা হৈছে যে মই আজি বহুদিনৰ মূৰত কিতাপৰ দমৰ মাজত এখন দৰকাৰী সৰু হাতপুথি পালোঁ আৰু সেইখনতেই মই চাই দেখিলোঁ যে ইয়াত কিছুমান দৰকাৰী কথা আছে আৰু ভাবিলোঁ মই জনাৰ লগতে সকলোকে জনাওঁচোন, সেয়েহে আৰম্ভ কৰিলোঁ। ঠিক আছে, ইয়াত মই প্ৰথমতে কিছুমান অসমীয়া ভাষা লিখোঁতে সাধাৰণতে কৰা ভুলবোৰৰ কথা মই আলোচনা কৰিম, কিন্তু তাৰ আগতে অতিৰিক্ত কেইটামান কথা মই আলোচনা কৰিব খুজিছোঁ। অতিৰিক্ত শব্দৰ বিষয়ে, আমি কিছুমান শব্দ আচলতে অতিৰিক্তভাৱে ব্যৱহাৰ কৰোঁ, মই সেইকেইটা পালোঁ, পাই পেলাই মানে আপোনালোকক জনাব খুজিছোঁ। ক নম্বৰ, জনৈক এজন, জনৈক মানেই হৈছে কোনোবা এজনৰ কথা বুজায়। আকৌ ইয়াৰ লগত আমি জনৈকৰ লগত যদি এজন দিওঁ সেইটো ভুল হ'ব, এজনটো লিখাৰ আৱশ্যক নাই। আৰু আমি জনৈক এজন ব্যক্তিয়ে বুলি যে মানে লিখি পাওঁ, মানে কৈ পাওঁ, এনেকুৱা ধৰণৰ কথাবিলাক জনৈক ব্যক্তিয়ে বুলি দিলে শুদ্ধই হয়, কিন্তু তাৰ লগতে এজন আগত পাছত এই এজন এই শব্দটোৰ কোনো প্ৰয়োজন নাই। খ নম্বৰ, পুনৰ দোহৰা, পুনৰ দোহৰা মানেই দোহৰা, আচলতে পুনৰটোৰ দোহৰা মানেই পুনৰ কোৱা, বাৰে বাৰে কোৱা। আৰু তাৰ লগত আকৌ যদি পুনৰটো আকৌ অতিৰিক্ত সংযোগ কৰোঁ তেতিয়াহ'লে আমাৰ কথাখিনি ভুল হৈ পৰে। দোহৰাৰ অৰ্থই হৈছে একেটাই, পুনৰ মানে বাৰে বাৰে কৰা কাৰ্যটো, গতিকে ইয়াত পুনৰ শব্দটোক আমি পৰিহাৰ কৰা উচিত। গ নম্বৰ, স্থপতিবিদ, বহুতে কয় স্থপতিবিদ বুলি, কিন্তু স্থপতিবিদ মানেই হৈছে যে কিবা নিৰ্মাণ কাৰ্য কৰা, স্থাপত্য মানে কলাৰ বিষয়ে কোৱা হয়, আৰু লিখে বহুতে স্থপতিবিদ বুলি, কিন্তু এইটো এটা আমাৰ ভুল কথা। আচলতে হ'ব লাগে স্থাপত্যবিদ বা ভাস্কৰ্যবিদ, এনেকুৱা ধৰণৰ আমাৰ কথাবিলাক হ'ব লাগে। ঘ নম্বৰ, এজন অন্যতম বা অন্যতম এজন, এই যে এজন অন্যতম, এইটো এনেও এজন অন্যতম মানে এজনৰ কথাই বুজায় একবচন বোধক। আকৌ তাৰপিছত আকৌ
আগে বা পাছে এজন শব্দটো লগাই প্ৰয়োগ কৰি পেলাই আমি অতিৰিক্ত শব্দ কিছুমান ব্যৱহাৰ কৰোঁ আৰু সেইটো আমাৰ অজানিতে হৈ ৰৈ যোৱা ভুল। গতিকে আমি শুদ্ধকৈ জানিবলৈ হ'লে অন্যতম মানেই এজন, তাৰ আগত পাছত এজন প্ৰয়োজন, এই শব্দটো প্ৰয়োজনেই নাই। ঠিক আছে, এতিয়া আহোঁ মই এই যে অসমীয়া ভাষা লিখোঁতে সাধাৰণতে কিছুমান ভুল হয় আমাৰ বানান, ক'ত হস্ৰইকাৰ দিব লাগে, ক'ত দীৰ্ঘইকাৰ দিব লাগে, এনেকুৱা ধৰণৰ কথাবিলাক আমাৰ ভুল হয়। আৰু তাৰে মই পটাপট দুটামান কথা আলোচনা কৰোঁ। এই সমীচীন শব্দটো ইয়াত শুদ্ধ শব্দবোৰ বেকেটৰ ভিতৰত দিয়া আছে। সমীচীন, সমীচীনটো দুয়োটাতে দীৰ্ঘইকাৰ হয়। প্ৰাৰ্থিত্ব, প্ৰাৰ্থীৰ পৰাই প্ৰাৰ্থিত্ব হয়, প্ৰাৰ্থীটো দীৰ্ঘইকাৰ থাকে। যেতিয়া তই ৱাব তই এই যুক্তাক্ষৰটো লগ হয় তেতিয়া এই দীৰ্ঘইকাৰডাল হস্ৰইকাৰ হয়। মই এইটো আগে পিছে দিছিলোঁ পিছে। শাৰীৰিক, শৰীৰ শব্দটো সদায় দীৰ্ঘইকাৰ হয় আৰু যেতিয়া শাৰীৰিক লিখা হয় তেতিয়া হৈ প্ৰথমতে দীৰ্ঘইকাৰে আহিব, তাৰপিছত হস্ৰইকাৰ হ'ব। প্ৰেমিক, প্ৰেমিকটো বহুতে দীৰ্ঘইকাৰ দি দিয়ে কিন্তু আচলতে হস্ৰইকাৰ। বুদ্ধিজীৱী, বুদ্ধিজীৱীত জীৱী শব্দ, জীৱী এই দুখৰত দুয়োটাই দীৰ্ঘইকাৰ হ'ব লাগে আৰু মনত ৰাখিব লাগে যে এইটো ৱাব। প্ৰতিযোগিতা, প্ৰতিযোগীৰ পৰাই প্ৰতিযোগিতা হৈছে নহয়নে, প্ৰতিযোগী শব্দটো দীৰ্ঘইকাৰ। যেতিয়া প্ৰতিযোগিতা কৰা হয় তেতিয়া কি হয়, দীৰ্ঘইকাৰটো হস্ৰইকাৰ হৈ পৰে। শ্ৰেণী, শ্ৰেণী হৈছে হস্ৰইকাৰ কিন্তু এটা শ্ৰেণী আছে দীৰ্ঘইকাৰ যিটো, সেইটো হৈছে এবিধ আহিলা, টান শিলত খোদিত কৰা, হাতুৰি চেনি মাৰি মাৰি খোদিত কৰে, সেই এবিধ আহিলাৰ কথাও মই পাইছোঁ। নাইকিয়া, নাইকিয়া শব্দটো হৈছে দীৰ্ঘইকাৰ বুলি লিখিব নালাগে, এইটো সদায় হস্ৰইকাৰ। ঠিক তেনেদৰে মই ইয়াত কেইটামান বাছি দিছোঁ। মৰীচিকা, মৰীচিকা শব্দটো হৈছে বহুতেই কবিতাত লিখে কিন্তু প্ৰায়ে ভুল কৰে। ৰ দীৰ্ঘইকাৰ প্ৰথমতে হ'ব লাগিব, তাৰপিছত প্ৰথম চত হস্ৰইকাৰ, কট আকাৰে কা, মৰীচিকা, মৰীচিকা, বিথিকা, এইবোৰ কবিতাত প্ৰায়েই মানে ব্যৱহাৰ কৰে। বিথিকাটো বৰ দীৰ্ঘইকাৰ, নতে ঠত হস্ৰইকাৰ, কট আকাৰে কা, ঠত হস্ৰইকাৰে ঠিক কট আকাৰে কা। নিহাৰিকা, নিহাৰিকাটো যেতিয়া কিবাকিবি ছাত্ৰ ছাত্ৰী ছাত্ৰীবিলাকৰ নাম, ছাত্ৰ ছাত্ৰীসকলৰ নাম লিখা হয়, কিবা প্ৰতিযোগিতা পাতিলে চাৰ্টিফিকেটখন লিখিবলগীয়া হয়, তেতিয়া বহুতে চাৰ্টিফিকেটখনত ভুলকৈ লিখা দেখা যায় নামবোৰ। আৰু এই ভুলটো অৱশ্যে তেওঁলোকেও দিয়াৰ বাবে সেইদৰে লিখে। অৰিজিনেল ভুলটো হৈছে বাৰ্থ চাৰ্টিফিকেটখনৰ পৰাই অহা, গতিকে তেনেকৈও কিছুমান ভুল হৈ থাকে। আৰু নামত কোনো ভুল নহয় বুলি ক'লেও এটা কথা কিন্তু আমি জানিব লাগিব যে এই শব্দবোৰ, নামৰ যিবিলাক শব্দ, এইবিলাকৰ নিশ্চয় বিশেষ ধৰণৰ একোটা একোটা নিজা অৰ্থ আছে, সেইবাবেই নামটো দিয়া হয় নহয়নে বাৰু। গতিকে সেইটো প্ৰকাশ কৰিবলৈ হ'লে আমি শুদ্ধকৈ লিখিব লাগিব। দন্ত ন দীৰ্ঘইকাৰে নি, হত আকাৰে হা, ৰথ হস্ৰইকাৰে ৰি, কট আকাৰে কা, নিহাৰিকা, এইটো বহুতেই এই ৰদ দীৰ্ঘইকাৰ দিয়ে, এইফালে হস্ৰইকাৰ দিয়ে। দীপিকা ঠিক তেনেদৰে। মৰমীয়াল, মৰমীয়ালটো দীৰ্ঘ হস্ৰইকাৰে হ'ব। উৰণি, উৰণিটো হৈছে মূৰ্ধন্য নত হস্ৰইকাৰে নি, উৰণি, বহুতে দীৰ্ঘইকাৰ কেতিয়াবা ক'লেও দীৰ্ঘইকাৰ বুলি ক'লে, হস্ৰইকাৰ বুলি ক'লেও মানি ল'ব নোখোজে। মুখিয়াল ঠিক তেনেদৰে, ইয়াত দীৰ্ঘইকাৰ নহয় হস্ৰইকাৰ। ওকণি, এইটো ক্ষেত্ৰত কিন্তু স্ত্ৰীলিংগ স্ত্ৰীবাচক শব্দ দীৰ্ঘইকাৰ। বলিষ্ঠ হস্ৰইকাৰ। মাননি, বহুতে মাননিটো মাননীয়ৰ পৰা মাননি আহিছে বুলি ভাবি পেলাই দীৰ্ঘইকাৰ দি দিয়ে কিন্তু আচলতে মাননি হস্ৰইকাৰ, ৰেমুনাৰেশ্যন হস্ৰইকাৰ, সেইটো মাননি। অতিষ্ঠ হস্ৰইকাৰ, কীৰ্তি,
ৰদ দীঘৈকাৰ মধুৰ তৎ সুচৈকাৰ, এইটো মনত ৰাখিব লাগিব। আজিলৈ মই ইমানতে সামৰিছোঁ, পাছত আকৌ লাগিলে মই ভাল পালে আপোনালোকে ক'ব, মই আকৌ দিম।